কি হবো এরকম জীবন? মই বহুত বেয়া হৈ গৈছো নেকি বে? কি দিনতে মদ খাওঁ যে? মদ ফটোৱা বস্তু নহয় নহয়, মদ হৈছে স্বৰ্গীয়। ৰজাই পান কৰে, ৰজা মহাৰজাই দিনতে পান কৰিলে দেশ নচলিলেহেঁতেন। সকলো বস্তুৰ এটা টাইম থাকে, গম পাইছনে নাই? লিমিট, টাইমিং ইজ ইম্পৰ্টেণ্ট। তোৰ মা দেউতাই টাইমিং ভুলোৱাৰ কাৰণে চাগে তোৰ চাইজটো এনেকুৱা হয়। খেলা আৰু এটা কথা কওঁ, হা বেয়া নাপাবি, এই তই আৰু নিয়ালে গেলা ডান্স নকৰিবি, পিছফালৰ পৰা বহুত বেয়া দেখি দুইটাকে। ভাল বেয়া দেখক বা ভাল দেখক, মই কৰিছোঁতো হোষ্টেলৰ কাৰণে, তোৰ নিচিনা দিনতে এনেকৈ মদ খাই বিল্লা উঠা নাইতো। গেলা এইটো কথাৰ মাজত হোষ্টেল ক'ৰ পৰা আহিল? ভাল, হা তই হোষ্টেলৰ কাৰণে আজিলৈকে কি কৰিছ? ইলেকশ্যন খেলিছ, এইটো তোৰ নিজৰ স্বাৰ্থৰ কাৰণে খেলিছ, তাৰ বাহিৰে হোষ্টেলখনৰ কাৰণে তই কিবা এটা কৰিছ আজিলৈকে? এই বাল্ববোৰ খাই পেলাই তই সবকে জনাই দিছ আৰ চি চিটোত কেলা মতাহি থাকে। জিও কেম্পাছত ইলেকশ্যনৰ বাহিৰেও আৰু কিবা কিবি থাকে আছেতো, জুনিয়ৰ কামত দিয়া এটা কাম নাছে নেকি? হা মই কি কামত দিলোঁ কচোন? মই হোষ্টেলৰ সিহঁতক কালচাৰ আৰু ডিচিপ্লিন শিকাইছোঁ, তহঁতৰ নিচিনা ৰাতি মদ আনিব পঠোৱা নাই গেলা। তই কি বাল্ব কি আছা? সেইবোৰতো আমিও কৰিছিলোঁ, তই ক'ত কি কাম কৰিছিলি কচোন ক? তই পাল মাৰিছিলি দেখোন। কি কি পাল মাৰিলি? মাৰিছিলি, পাল মাৰিলি, মাৰিছিলি তই। কি কি পাল মাৰিছো? কি পাল মাৰিছো? তহঁতৰ নিচিনা গেলা যো জুনিয়ৰ লাইফত মদ খাই পেলাই পেটৰ বিষ উঠা বুলি কৈ শুই আছিলি গেলা, ভাল কথা ক'ব আহিছ গেলা। কি হাল্লা কৰিছে? ইমান সৰু কথা এটা ডাঙৰ কৰি থাকে নেকি? তোক এটা কথা কৈছো দেই, তই যদি মদছত বাদ নিদিয় নহয় মোক নামাতিবি গেলা। নন-সেন্স, ইমান সৰু কথা এটা গেলা কিয় সৰু বে? যা তাত। দিনতে মদ খাই আছ, লাজ নাপাও? মই তাত ডান্সৰ প্ৰেক্টিচ কৰি আছো, ইয়াত তহঁতে হুৰত টুল কৰি আছো। এজনৰতো নিজৰে কাম নাই, বাকীবোৰকো তেনেকুৱা বনাইছে। যা, সে যে হলো ধূপাখি বসে জামরুল গাছের দলে, কত ডাকা ডাকি আমার শৈশবের সকালে, একদিন গলে। শুভ সব খাই দেখো, শুভ সব খাই দেখো।